ইংৰাজী শিকিবলৈ হলে আমি প্ৰেক্টিচ কৰিব লাগিব। তো বন্ধুসকল, আমি সৰু সৰু সেন্টেন্সবিলাক কেনেকৈ প্ৰেক্টিচ কৰিব পাৰোঁ তাকে আমি আলোচনা কৰিম। যে আজি আমি আলোচনা কৰিম ফিউচাৰ ইনডিফিনিট টেন্সত থকা বাক্যবোৰক কেনেকৈ আমি প্ৰেক্টিচ কৰিব পাৰোঁ, কেনেকৈ আমি নেগেটিভ ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন কৰিব পাৰোঁ তাকে আমি বুজিবলৈ চেষ্টা কৰিম। তো বন্ধুসকল, আপোনালোকে ভিডিঅ'টো শেষলৈকে চাই থাকিব, নিশ্চয় বুজিব পাৰিব। তো এতিয়া আমি ভিডিঅ'টোলৈ আগবাঢ়িছোঁ। তো বন্ধুসকল, আপোনালোকে এই তালিকাখনলৈ লক্ষ্য কৰক। মই এই ঘৰটোত লিখিছোঁ সাবজেক্ট প্লাছ উইল প্লাছ V1 প্লাছ অবজেক্ট। ডেট মিনছ আমি ফিউচাৰ ইনডিফিনিট টেন্সত থকা বাক্য এটা গঠন কৰিবলৈ হ'লে সেন্টেন্স ষ্ট্ৰাকচাৰটো এনেকৈ লিখিব লাগিব। প্ৰথমতে আমি সাবজেক্ট দিব লাগিব, তাৰপিছত উইল দিব লাগিব, তাৰপিছত আমি V1, তাৰপিছত আমি অবজেক্ট দি বাক্যটো গঠন কৰিব পাৰোঁ। আকৌ এই সেন্টেন্সটোকে যেতিয়া আমি নেগেটিভ ফৰ্মত গঠন কৰিম, ডেট মিনছ নহয় বোধক বাক্যত আমি পৰিৱৰ্তন কৰিম, তেতিয়া আমি জাষ্ট উইলৰ লগত নট লিখি দিব লাগিব। আকৌ যেতিয়া আমি ইণ্টাৰগেটিভ সেন্টেন্সলৈ পৰিৱৰ্তন কৰিম, ডেট মিনছ কুৱেশ্যন সুধিম, তেতিয়া জাষ্ট আমি সাবজেক্টৰ আগত উইল লিখি দিলে আমাৰ সেন্টেন্সটো ইণ্টাৰগেটিভলৈ পৰিৱৰ্তন হ'ব। ডেট মিনছ কুৱেশ্যন সুধিব পাৰিম। আকৌ এটা কথা কৈ দিছোঁ যে ফিউচাৰ ইনডিফিনিট টেন্স মানে আছিলে ভৱিষ্যতত কিবা এটা কাম কৰা হ'ব। ডেট মিনছ ভৱিষ্যতত কোনো এটা কাম হ'ব, এইটো আছিলে ফিউচাৰ টেন্স। তো বন্ধুসকল, এতিয়া এই এক্সাম্পল কেইটালৈ লক্ষ্য কৰক, নিশ্চয় বুজিব পাৰিব। যে মই প্ৰথমতে লিখিছোঁ আই উইল ডু, আই উইল ডু। মই ছাবজেক্টৰ পিছত উইল লগাই দিছোঁ, আকৌ ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম, ডেট মিনছ V1 লিখিছোঁ। আই উইল ডু, মই কৰিম। আই উইল ইট, মই খাম। আই উইল ৰাইট, মই লিখিম। ইউ উইল গ, তুমি যাবা, ইউ উইল গ। উই উইল প্লে, আমি খেলিম। দে উইল কাম, সিহঁতে আহিব। ৰাহুল উইল সিং, ৰাহুলে গাব, ডেট মিনছ গান গাব। যে যদু এণ্ড মধু উইল চে, যদু আৰু মধুৱে ক'ব। তো বন্ধুসকল, আপোনালোকে ইয়াত লক্ষ্য কৰক, এই সেন্টেন্সবিলাক ভৱিষ্যতত কামটো কৰা হ'ব এনেকুৱা অৰ্থ প্ৰকাশ কৰিছে। ডেট মিনছ ভৱিষ্যতত ঘটনাটো ঘটিব, কামটো কৰা হ'ব। তো এনেকুৱা অৰ্থ প্ৰকাশ কৰিলে এইটো আমি ফিউচাৰ ইনডিফিনিট টেন্সত লিখিব পাৰোঁ। তো আপোনালোকে জাষ্ট ছাবজেক্টৰ পিছত উইল লগাই দিব, আকৌ ভাৰ্বৰ V1 লগাই দিব, আৰু শেষত আমি অবজেক্টটো লগাই দি আমি সেন্টেন্স এটা গঠন কৰিব পাৰোঁ। তো আপোনালোকে এনেদৰে প্ৰেক্টিচ কৰিব সৰু সৰু সেন্টেন্সবিলাক। আই উইল ডু, মই কৰিম। আই উইল ইট, মই খাম। হি উইল ৰাইট, তেওঁ লিখিব। ইউ উইল গ, তুমি যাবা। উই উইল প্লে, আমি খেলিম। দে উইল কাম, সিহঁতে আহিব। ৰাহুল উইল সিং। এনেদৰে আমি প্ৰেক্টিচ কৰিব পাৰোঁ। আকৌ এই সেন্টেন্সবোৰক যেতিয়া আমি নেগেটিভ ফৰ্মত গঠন কৰিম, ডেট মিনছ নহয় বোধক বাক্যত আমি লিখিম, তেতিয়া আমি জাষ্ট উইলৰ লগত নট লিখি দিছোঁ। আই উইল নট ডু, মই নকৰিম। আই উইল নট ইট, মই নেখাওঁ। হি উইল নট ৰাইট, তেওঁ নিলিখে। ইউ উইল নট গ, তুমি নেযাবা। উই উইল নট প্লে, আমি নেখেলিম। দে উইল নট কাম, সিহঁতে নাহিব। ৰাহুল উইল নট সিং, ৰাহুলে নাগাব। ডেট মিনছ গান নাগাব। যে যদু এণ্ড মধু উইল নট চে, যদু আৰু মধুৱে নক'ব। ডেট মিনছ আমি নহয় বোধকত পৰিণত কৰিলোঁ, জাষ্ট আমি উইলৰ লগত এটা নট লিখি দিলোঁ। এনেকৈ আমি সৰু সৰু সেন্টেন্সবিলাক নিজে নিজে প্ৰেক্টিচ কৰিব পাৰোঁ, আৰু প্ৰেক্টিচ কৰিলেহে আমি ইংৰাজীটো সহজে বুজিব পাৰিম বা আয়ত্ব কৰিব পাৰিম। আকৌ ইণ্টাৰগেটিভ সেন্টেন্সত কেনেকৈ লিখিব, জাষ্ট আমি ছাবজেক্টৰ আগত উইল লিখি দিছোঁ। ইয়াতে লক্ষ্য কৰক, উইল আই ডু, মই কৰিম নে। উইল আই ইট, মই খাম নে। ডেট মিনছ আমি কুৱেশ্যন সুধি আছোঁ যে উইল হি ৰাইট, তেওঁ লিখিবনে। উইল ইউ গ, তুমি যাবানে। উইল উই প্লে, আমি খেলিম নে। উইল দে কাম, সিহঁতে আহিবনে। উইল ৰাহু সিং, ৰাহুলে গাবনে। ডেট মিনছ ৰাহুলে গান গাবনে। এনেকৈ আমি কুৱেশ্যন কৰিব পাৰোঁ। উইল যদু এণ্ড মধু চে, এই ধৰণে সৰু সৰু সেন্টেন্সবিলাক আমি প্ৰেক্টিচ কৰিব পাৰোঁ। তো বন্ধুসকল, ছাবজেক্টৰ পিছত জাষ্ট আমি উইল আৰু ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি দিলে আমি সেন্টেন্সটো গঠন কৰিব পাৰোঁ ফিউচাৰ ইনডিফিনিট টেন্সত। ডেট মিনছ ভৱিষ্যতত কোনো এটা কাম কৰা হ'ব এনেকুৱা অৰ্থ প্ৰকাশ কৰিব খুজিলে আপোনালোকে জাষ্ট ছাবজেক্টৰ পিছত উইল আৰু ভাৰ্বৰ প্ৰেজেণ্ট ফৰ্ম লিখি দিব। আই উইল ডু, মই কৰিম। আই উইল গ, মই যাম। হি উইল সিং, তেওঁ গাব। ইউ উইল কাম, তুমি আহিবা। এই ধৰণে আমি বহুতো সৰু সৰু সেন্টেন্স প্ৰেক্টিচ কৰিব পাৰোঁ। আশা কৰোঁ বুজিব পাৰিছে। তো বন্ধুসকল, আজিলৈ ভিডিঅ'টো ইয়াতে সামৰিছোঁ। লগ পাওঁ আকৌ নতুন এটা ভিডিঅ'তে। যদি ভিডিঅ'টো চাই কিবা ভাল লাগিলে লাইক এটা কৰি দিয়ক, আৰু যিমান পাৰে শ্বেয়াৰ কৰি দিয়ক।